রানিং উইদাউট প্রপার ডকুমেন্ট দ্যাট ইজ সাউ সাউ তো বস্তু বিলা সাউ সাউ হলে কি হয় ইমান দিন কি হয় ইমান দিন সাউ না বুঢ়া জামে মসজিদ আৰু টাইমেটৰ উদ্যোগত অমৃত চিমেণ্টৰ সহযোগত তৃতীয় বুঢ়া জামে মসজিদ শান্তি বঁটা 2022। সমাজ জীৱনলৈ গুৰুত্বপূৰ্ণ অৱদান আগবঢ়োৱা 10গৰাকীকৈ ব্যক্তিক সন্মানিত কৰা হ'ব এই বিশেষ বঁটাৰে। পবিত্ৰ ৰমজান উপলক্ষে 1 মে'ত গুৱাহাটী মহানগৰীৰ আম্বাৰস্থিত বুঢ়া জামে মসজিদত অনুষ্ঠিত হ'ব এই বঁটা প্ৰদান অনুষ্ঠান। টাইমেটৰ সহযোগত তৃতীয়বাৰলৈ শান্তি বঁটা প্ৰদান কৰিব বুঢ়া জামে মসজিদ আৰু অমৃত চিমেণ্টে। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে 10গৰাকীকৈ ব্যক্তিক সন্মানিত কৰা হ'ব বুঢ়া জামে মসজিদ শান্তি বঁটাৰে।